মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক পুনৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি ক্লাছ নাইনৰ বি হাইভৰ অন্তৰ্গত এই ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ এই লেচনটো আমি আলোচনা কৰিম আৰু এই লেচনটো লিখিছে শ্ৰুতিমালা দুৱাৰ গতিকে এই লেচনটো যিহেতু অসমৰ কাজিৰঙা আৰু শিৱসাগৰক লৈ লিখা গতিকে তোমালোকে নিশ্চয় মানে বেছি ইণ্টাৰেষ্টিং পাবা আহাচোন আমি আৰম্ভ কৰোঁ আৰু তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা লেচনটো দীঘল হোৱা কাৰণে মই দুটা পাৰ্টত আলোচনা কৰিম আৰু আজি আমি প্ৰথম পাৰ্টটো আলোচনা কৰোঁ আহাচোন বিফ'ৰ ইউৰিট তোমালোকে পঢ়াৰ আগেয়ে এইখিনি অকণমান মানে টকা এটা দি দিছে আৰু কি ক'ব গৈছে লিখকে ডু ইউ এনজয় ট্ৰেভেলিং তোমালোকে বাৰু ভ্ৰমণ কৰি ভাল পোৱা নে দ্য ৰাইটাৰ শ্ৰুতিমালা দুৱৰা এই লিখক শ্ৰুতিমালা দুৱাৰ হু হেজ ট্ৰেভেল্ড এক্সটেঞ্চিভলি যিয়ে বিস্তৃতভাৱে ভ্ৰমণ কৰিছে নেৰেটছ হিয়াৰ হাউ টু চিলড্ৰেন ট্ৰেভেল উইথ দেয়াৰ পেৰেণ্টছ টু এ নেশ্যনেল পাৰ্ক ইয়াতে তেখেতে বৰ্ণনা কৰিছে কিদৰে দুজন সৰু ল'ৰা ছোৱালীয়ে তেওঁলোকৰ মাক দেউতাকৰ সৈতে এখন ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিছে এণ্ড অলছ' টু এ প্লেচ অফ হিষ্টৰিকেল ইণ্টাৰেষ্ট আৰু এখন ইতিহাস প্ৰসিদ্ধ ঠাইলৈকো তেওঁলোক গৈছে গতিকে শ্ৰুতিমালা দুৱাৰা বাইদেৱে ইয়াত মানে সেইখিনি বৰ্ণনা কৰিছে তাৰপিছত আকৌ কি দিছে ডুইউ ন' ডেট ডিয়াৰ আৰ চেভাৰিল নেশ্যনেল পাৰ্কছ ইন আছাম তোমালোকে বাৰু জানানে অসমত কেইবাখনো ৰাষ্ট্ৰীয় উদ্যান আছে কাজিৰঙা নেশ্যনেল পাৰ্ক উইথ স্প্ৰেড অ'ভাৰ দ্য চিভিল জুৰিষ্টিকচনছ অফ নগাঁও এণ্ড গোলাঘাট ডিষ্ট্ৰিক্ট ৰিচিং দ্য হিলছ অফ কাৰ্বি আংলং ডিষ্ট্ৰিক্ট ইজ ওৱান অফ দেম আৰু সেই ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো এখন যিয়ে নগাঁও আৰু গোলাঘাট জিলাৰ মানে জিলাত বিয়পি থকাৰ উপৰিও কি কৰিছে কাৰ্বি আংলং জিলাৰ পাহাৰবোৰকো চুইছেগৈ ইট ইজ ফেমাছ ফৰ ইটছ ওৱান হৰ্ণ ট্ৰাইনছ আৰু এই উদ্যানখন ইয়াৰ এশিঙীয়া গড়ৰ বাবে বিখ্যাত কেন ইউ নেম ছাম আদাৰ নেশ্যনেল পাৰ্কছ ইন আছাম আৰু তোমালোকে বাৰু অসমৰ আন আন কেইখনমান আৰু নেশ্যনেল পাৰ্কছ অৰ্থাৎ ৰাষ্ট্ৰীয় উদ্যানৰ নাম ক'ব পাৰিবানে এতিয়া ৰাষ্ট্ৰীয় উদ্যান অসমত আৰু কি কি আছে তোমালোকে বাৰু নিজে এবাৰ ভাবি চোৱাচোন কি কি আছে নিশ্চয় জানাই তোমালোকে হেভ ইউ হাৰ্ট অফ হিষ্টৰিকেল টাউন অফ শিৱসাগৰ তোমালোকে বাৰু ইতিহাস প্ৰসিদ্ধ বা ঐতিহাসিক চহৰ শিৱসাগৰৰ কথা শুনিছানে দ্য আছ ইষ্টাব্লিছ দেয়াৰ ৰুল অভাৰ আছাম উইথ দ্য কেপিটেল এট শিৱসাগৰ ডিউৰিং দ্য আৰ্লি পাৰ্ট অফ দ্য থাৰ্টিনথ চেঞ্চুৰী যে আহোমসকলে তেওঁলোকৰ ৰাজত্বকালত অসমৰ শিৱসাগৰতে তেৰ শতিকাৰ প্ৰথম ভাগত ৰাজধানী পাতিছিল ইট ইজ এ প্লেচ ৱৰ্থ ভিজিটিং আৰু এইখন ঠাই মানে চাবলগীয়া ঠাই কেন ইউ ফাইন চাম মোৰ চাথ হিষ্টৰিকেল প্লেচেছ ইন আছাম আৰু ইয়াৰ উপৰিও তোমালোকে বাৰু অসমৰ আন আন ইতিহাস প্ৰসিদ্ধ ঠাই কিছুমানৰ নাম জানানে তোমালোকে যিহেতু অসমৰ এই বাসিন্দা নিশ্চয় জানা তোমালোকে এতিয়া আমি সেই বিষয়ত বিশেষ আলোচনা নকৰোঁ এতিয়া লেচনটো আমি আলোচনা কৰিম বাৰু লুহিত এণ্ড তৃষ্ণা গট আপ আৰ্লি ইন দ্য মৰ্ণিং বিফৰ দেয়াৰ মাদাৰ কুড ৱেইক দেম আপ লুহিত আৰু তৃষ্ণা লোহিত আৰু ত্ৰিছা লোহিত আৰু তৃষ্ণা নহয় দে ত্ৰিছা লোহিত আৰু ত্ৰিছাই কি কৰিলে সিদিনা ৰাতিপুৱা বৰ সোনকালেই উঠিলে তেওঁলোকৰ মাকে জগাই দিয়াৰ আগতেই সিহঁতে মানে নিজে নিজেই সোনকালেই উঠিলে এতিয়া ইয়াত আমি এই আগতে যে পাইছোঁ দুজন সৰু ল'ৰা ছোৱালীয়ে তেওঁলোকৰ মাক দেউতাকৰ সৈতে ভ্ৰমণ কৰিব গতিকে আমি তেওঁলোকৰ নাম গম পালোঁ যে লোহিত আৰু ত্ৰিছা তেওঁলোকক মানে অনিনা মাকে জগাই দিব লাগে কিন্তু সিহঁতে সিদিনাখনে নিজেই উঠিলে ইউজুৱেলী দে লাভ টু শ্লিপ টিল লেট ইন দ্য মৰ্ণিং ৱেন দে হেড ন' স্কুল সাধাৰণতে সিহঁতে যেতিয়া সিহঁতৰ স্কুল নাথাকে বা বন্ধ থাকে তেতিয়া ৰাতিপুৱা দেৰিলৈকে শুই ভাল পায় বাট দেট মৰ্ণিং দে ৱেৰ টু এক্সাইটেড টু শ্লিপ কিন্তু সিহঁতে সেইদিনাখন ৰাতিপুৱা মানে সাৰ পাবলৈ খুব বেছি কি আছিল এক্সাইটেড আছিল মানে উত্তেজিত হৈ আছিল মানে ক'ৰবাত যাব সিহঁতে সেইকাৰণে খুব সোনকালে সিহঁতে নিজে নিজে সাৰ পাই উঠিছিল দেয়াৰ পেৰেণ্টছ উড বি টেকিং ডেইম টু শিৱসাগৰ কাৰণ তেওঁলোকৰ মাক দেউতাকে তেওঁলোকক সিদিনা শিৱসাগৰলৈ লৈ যাব অন দেয়াৰ ৱে দে উইড স্পেণ্ড এ নাইট এট কাজিৰঙা আৰু সিহঁতে গৈ থাকোঁতে ৰাস্তাতে কাজিৰঙাত এৰাতি কটাব এভৰি ইয়েৰ ইন দ্য পাষ্ট ডিউৰিং দেয়াৰ স্কুল হলিডেইজ দেয়াৰ ফাদাৰ টুক ডেম টু ডিফাৰেণ্ট প্লেচেছ প্ৰত্যেক বছৰেই কি কৰিছে তেওঁলোকৰ দেউতাকে স্কুলৰ বন্ধৰ সময়ত কিছুমান ঠাইলৈ ফুৰাবলৈ নিছে ছাম টাইমছ আউটচাইড আছাম ছাম টাইমছ উইড ইন আছাম সেই কেতিয়াবা অসমৰ বাহিৰলৈ নিছে আৰু মাজে সময়ে অসমৰ ভিতৰতে ফুৰাইছে আছাম ইজ এ ইউনিক লেণ্ড উইথ টি গাৰ্ডেনছ এনচিয়েণ্ট টেম্প'লছ নেশ্যনেল পাৰ্ক হিষ্টৰিকেল মনুমেণ্টছ এণ্ড হোৱাট নট দোৰ ফাদাৰ ছেইট ইউ শ্বুড ন' ইউৰ অ'ন ষ্টেইট যে অসম এখন ইউনিক লেণ্ড ইউনিক লেণ্ড মানে হৈছে অতুলনীয় দেশ যে অসম এখন অতুলনীয় দেশ কাৰণ ইয়াত কি কি আছে টি গাৰ্ডেন চাহ বাগিচা আছে এনচিয়েণ্ট টেম্পলছ পুৰণা মঠ মন্দিৰ আছে নেশ্যনেল পাৰ্কছ ৰাষ্ট্ৰীয় উদ্যানবোৰ আছে হিষ্টৰিকেল মনুমেণ্টছ ঐতিহাসিক কীৰ্তিস্তম্ভবোৰ আছে এণ্ড হোৱাট নট আৰু কি নাই সিহঁতৰ দেউতাকে এইবাৰ কৈছে যে তোমালোকে নিজৰ ৰাজ্যখনক আগতে বেছি ভালদৰে জনাতো উচিত মানে আমি পালোঁ যে লোহিত আৰু ত্ৰিছাৰ দেউতাকে প্ৰত্যেক বছৰে সিহঁতক কি কৰে কিছুমান ঠাইলৈ ফুৰাবলৈ নিয়ে যেতিয়া স্কুল বন্ধ থাকে গতিকে এইবাৰ কিন্তু সিহঁতক কি কৰিছে কেতিয়াবা অসমৰ বাহিৰলৈও নিয়ে আৰু কেতিয়াবা অসমৰ ভিতৰতে ফুৰায় এইবাৰ তেওঁলোকক শিৱসাগৰ দেখুৱাবলৈ লৈ যাম বুলি কৈছে আৰু শিৱসাগৰলৈ যাওঁতে কাজিৰঙাত এৰাতি সিহঁতে থাকি যাব এতিয়া আমি নেক্সট আহোঁ লাষ্ট ইয়াৰ ডে হেড ভিজিটেড দেয়াৰ আংকুল হু লিভ ইন তেজপুৰ আৰু যোৱা বছৰ সিহঁতে তেজপুৰত সিহঁতৰ খুৰাক ঘৰত খুৰাকৰ ঘৰলৈ গৈছিল ব'থ লোহিত এণ্ড ত্ৰিছা এনজয় ডেয়াৰ ষ্টে ডিয়াৰ চ' মাচ ডেট দে ৱানটেড টু গ' এগেইন ডিয়াৰ লোহিত আৰু ত্ৰিছা দুয়োটাই তাত ইমান বেছি মানে ভাল পাইছিল যে সিহঁতে আকৌ মানে তালৈকে যাবলৈ ইচ্ছা কৰিছে বাট ডেয়াৰ ফাদাৰ্চ এইট দিছ টাইম আই উইল টেক ইউ টু শিৱসাগৰ কিন্তু সিহঁতৰ দেউতাকে কৈছে যে এই বছৰ মই তোমালোকক শিৱসাগৰলৈ লৈ যাম হোৱাট ইজ ডিয়ৰ টু চি ইন শিৱসাগৰ কিন্তু শিৱসাগৰতনো চাবলৈ কি আছে লেটছ গ' টু আংকলছ হাউচ ইন তেজপুৰ ইনষ্টিট লুহিত প্লিডেড লুহিতে কি কৰিলে প্লি ডেড মানে হৈছে ৰিকুৱেষ্ট কৰা মানে অনুৰোধ কৰিলে যে শিৱসাগৰতনো চাবলৈ কি আছে ব'লা আমি তেজপুৰলৈ যাওঁ তাৰ সলনি ড'নট ইউ ওৱান টু চি এ নিউ প্লেচ যে তোমালোকে এখন নতুন ঠাই চাবলৈ ইচ্ছা নকৰা নেকি ইউ হেড অলৰেডি চিন তেজপুৰ তোমালোকে ইতিমধ্যে তেজপুৰ দেখিছা উই উইল গ' ডিয়ৰ এগেইনষ্ট চাম ডে যে আমি কেতিয়াবা আকৌ তালৈ যাম বাট দিছ টাইম লেট মি টেক ইউ টু শিৱসাগৰ দেয়াৰ ফাদাৰ ছেইদ সিহঁতৰ দেউতাকে ক'লে যে তোমালোকেতো শিৱসাগ মানে তেজপুৰলৈ গৈছাই আমি কেতিয়াবা আকৌ মানে যাম তেজপুৰলৈ কিন্তু এইবাৰ আমি শিৱসাগৰলৈ যাওঁ ব'লা লেট মি টেল ইউ এবাউট দ্য প্লেচ গতিকে সেই ঠাইখনৰ বিষয়ে মোক অলপ ক'বলৈ দিয়া ইট ৱাজ ফৰ্মাৰ্লি নৌন এজ ৰংপুৰ এইখন আগতে কি বুলি জনা গৈছিল ৰংপুৰ বুলি জনা গৈছিল ইট ৱাজ দ্য কেপিটেল অফ দ্য আহোম কিংছ ফ্ৰম ছিক্সটিন নাইনটি নাইন টু ছেভেণ্টিন এইটি এইট আৰু এইখন ষোল্লশ নিৰান্নব্বৈ চনৰ পৰা সোতৰশ অষ্টাশী চনলৈ কি আছিল আহোমৰ ৰাজধানী আছিল মানে শিৱসাগৰক আগতে কি বুলি জনা গৈছিল ৰংপুৰ বুলি জনা গৈছিল আৰু আগতে তাৰমানে কি আছিল আহোম ৰাজধানী আছিল ইউ কেন চি মেনি টেংকছ মেনি পেলেচেছ এণ্ড বিউটিফুল টেম্পলছ অফ ডেট পিৰিয়ড অফ টাইম আৰু তোমালোকে তাত গ'লে সেই সময়ৰ বহুতো টেংকছ এই যুদ্ধৰ মানে টেংকবিলাক যে থাকে সেইবিলাকৰ কথা কৈছা মেনি পেলেচেছ বহুতো ৰাজপ্ৰসাদ দেখিবলৈ পাবা আৰু বহুতো ধুনীয়া ধুনীয়া মন্দিৰ তুমি তোমালোকে সেই সময়তে সজা মানে আহোমৰ দিনতে সজা তোমালোকে মন্দিৰ ধুনীয়া ৰাজপ্ৰসাদ টেংক আদি দেখিবলৈ পাবা ইউ ই লাভ টু চি ডেম আৰু তোমালোকে সেইবোৰ চাই ভাল পাবা অন আৱাৰ ৱে উই কেণ্ডছ ষ্টে' ফৰ এ নাইট এট কাজিৰঙা দে আৰ মাডাৰ ছেষ্টেড আৰু সিহঁতৰ মাকে ক'লে তেতিয়া যে কি আমি সেই মানে শিৱসাগৰলৈ গৈ থাকোঁতে আমি কাজিৰঙাটো সোমাই তাত থাকি যাব পাৰিম অ'হ লাভলি লোহিত ছেইড ক্লেপিং হিজ হেণ্ডছ লুহিতে তেতিয়া মানে হাত চাপৰি বজাই ক'লে অঁ ইমান ধুনীয়া হ'ব হা ইমান ভাল লাগিব উই কেন টেক এন এলিফেণ্ট ৰাইড এণ্ড চি দ্য ৰাইড অঁ তেতিয়াহ'লে আমিতো তাত কি কৰিব পাৰিম এলিফেণ্ট ৰাইড অৰ্থাৎ আমি হাতীত উঠিব পাৰিম আৰু তাৰপিছত আমি গড় চাব পাৰিম এজ দ্য ডে' অফ দেয়াৰ ভিজিট ডণ্ট লোহিত এণ্ড ত্ৰিছা গ্ৰীউ হোৱাইট এক্সাইটেড আৰু যেতিয়া সিহঁতৰ সেই দৰ্শনৰ দিনটোত ৰাতিপুৱালে এতিয়া ডন ডন মানে হৈছে এই দুখমোকালি অৰ্থাৎ ৰাতিপুৱাৰ কথা কৈছে ইয়াতে যে সিদিনা ৰাতিপুৱাত কি কৰিলে লোহিত আৰু ত্ৰিছাই বৰ মানে উৎসুক হৈ পৰিল বৰ উত্তেজিত হৈ পৰিল সিহঁত দে উড গেট টু চি ব'থ কাজিৰঙা দ্য ৱৰ্ল্ড ৰিনাউণ্ড নেশ্যনেল পাৰ্ক এণ্ড শিৱ শিৱসাগৰ এই ফেমাছ হিষ্টৰিকেল টাউন তেওঁ কাৰণ সিহঁতে সিদিনাখন কি কৰিব কাজিৰঙা চাবলৈও যাব আৰু তাৰপিছত কি বিশ্ববিখ্যাত ৰাষ্ট্ৰীয় উদ্যান চাবলৈও যাব বিশ্ববিখ্যাত ৰাষ্ট্ৰীয় উদ্যান সিদিনা কাজিৰঙা চাব তাৰ উপৰিও এই ফেমাছ হিষ্টৰিকেল টাউন মানে এখন বিখ্যাত ঐতিহাসিক চহৰ শিৱসাগৰলৈও যাব সেইকাৰণে সিহঁতে বৰ কি হৈ পৰিল এক্সাইটেড হৈ পৰিল দ্য মর্নিং এরাইভড এন্ড ডে স্টার্টেড দেয়ার জার্নি ইন দেয়ার ওন কার আর সিদিন রাতে পিহতে নিজের গাড়ি রিহতর যাত্রা আরম্ভ করলে বাই আর্লি আফটারনুন দে কাজিরা আর সেইদিনাখন মানে আবেলিয় পালে সিহঁতে কাজিৰঙা পালে ৱেক আপ দেয়ার মাদার কলড আউট উই হ্যাভ এৰাইভড সিহঁতৰ মাকে কলে যে পোৱা তোমালোকে উঠা আমি আহি পালো লুহিত এন্ড ত্ৰিছা হু হ্যাড ফলেন শ্লিপ অন দ্য বেক সিট অফ দ্য কার ও কাপ আর লোহিত আৰু ত্রিষায় আচলতে সিহঁতৰ গাড়ির পিছফালৰ সিটত শুই গৈছিল গতিকে মাকে মাতোঁতে সিহতে সাৰ পালে ড ইন ড ইন এট এ হোটেল ডেট হেড লাৰ্জ কম্পাউণ্ড আৰু সিহঁতে এখন ডাঙৰ মানে এটা ডাঙৰ চৌপাশ থকা হোটেল এখনত কি কৰিলে সিহঁতে সোমাল চেকদিন মানে এই কৰে ৰেজিষ্ট্ৰেশ্যন কৰিলে আৰু সিহঁতে সেই হোটেলখনত মানে সোমাল এখন মানে আহল বহল মানে খুব ডাঙৰ কেম্পাছ থকা মানে হোটেল এখনত সোমাল আফটাৰ ফ্ৰেছনিং আপ ডে ছেট অন দ্য কেন চেয়াৰ্ছ ইন ৱান কৰ্ণাৰ অফ দ্য বাৰাণ্ডা এণ্ড ষ্টাৰ্টেড টু এনজয় দ্য গ্ৰীনেৰী এৰাউণ্ড আৰু সিহঁতে হাত মুখ ধুই লোৱাৰ পিছত কি কৰিলে সেই হোটেলখনৰ বাৰাণ্ডাতে থকা কেনৰ চেয়াৰ অৰ্থাৎ বেতৰ চকীত সিহঁতে বহিলে আৰু চাৰিওফালৰ ধুনীয়া সেউজীয়া দৃশ্য বুলি উপভোগ কৰিলে কেন উই গ' টু চি দ্য ৰাইট নাও লুহিত আক্স লুহিতে তেতিয়া সুধিলে যে আমি এতিয়া গড় চাব যাব পাৰোঁনে ন' নট টুডে নাই আজি নহ'ব আজি গড় চোৱাটো নহ'ব উই উইল গ' টু মৰো আৰ্লি ইন দ্য মৰ্ণিং ইজ ফাদাৰ ছেইড যে আমি অহাকালি ৰাতিপুৱাই একেবাৰে ৰাতিপুৱাই এই মানে গড় চাবলৈ যাম আজি নহ'ব অন এলিফেণ্ট বেক আক্স লুহিত লুহিতে সুধিলে কি আমি হাতীত উঠি যামনে হাতীৰ পিঠিত উঠি যামনে হিজ হাই ইজ চাইনিং উইথ এক্সাইটমেণ্ট তাৰ চকু দুটা মানে উত্তেজনাতে জ্বলি উঠিল অৰ্থাৎ সি মানে খুব মানে এক্সাইটেড হৈ খুব মানে আনন্দতে খুব উত্তেজিত হৈ পেলাই মানে তাৰ চকুৰে মুখে মানে প্ৰকাশ পাইছে তাৰ আনন্দটো আৰু সি সুধিলে যে আমি হাতীত উঠি যামনে য়েজ হিজ ফাদাৰ স্মাইল্ড আৰু তাৰ দেউতাকে হাঁহি হাঁহি ক'লে অঁ অঁ হাতীত উঠি যাম কাজিৰঙা ইজ কল্ড এ নেশ্যনেল পাৰ্ক কাজিৰঙাক এখন ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয় হোৱাট ইজ এ নেশ্যনেল পাৰ্ক লোহিত আক্স লুহিতে সুধিলে এখন ৰাষ্ট্ৰীয় উদ্যান মানেনো কি ইট ইজ এ পাৰ্ক ডেট ইজ ইউজ ফৰ কনজাৰ্ভেশ্যন পাৰ্পাজ পাৰ্পাছেছ যে এইখন আচলতে এখন উদ্যান যিখনক কি কৰা হয় সংৰক্ষণৰ উদ্দেশ্যত ব্যৱহাৰ কৰা হয় উই হেভ দ্য ৰেয়াৰ ওৱান হৰ্ড ডাইনছৰছ ডেট উই নিড টু কনজাৰ্ভ ইয়াত আমি এই এশিঙীয়া গড়বোৰ পাম যিবোৰ আমি সংৰক্ষণ কৰিব লাগে আৰ ডি আৰ অনলি ৰাইন' চিন্তা বিগ পাৰ্ক আক্স লোহিত লুহিতে তেতিয়া সুধিলে ইমান ডাঙৰ উদ্যানখনত কি অকল গড়েই আছে নেকি অফক'ৰ্চ নট ইউ চিলি বয় লাভ হিজ ছিষ্টাৰ তাৰ ভনীয়েকে তেতিয়া হাঁহি পেলাই ক'লে যে সেই মূৰ্খ ল'ৰা নিশ্চয় নহয় ডি আৰ এলিফেণ্টছ এণ্ড বাৰ্ডছটো তাত হাতীও আছে আৰু বহুত চৰাইও আছে ইন্ট ইট এ প্ক গিফটেড উইথ এ ওয়াইড ভেরাইটি অফ ফ্লোরাওনা প্রকৃত এই উদ্যান বিভিন্ন প্রজাতির ফ্লোরাণ ফাওনা মানে জীব আর উদ্ভিদ আছে এন্ড ইজ এ হোম টু এনিমেলস লাইক ওয়াইল্ড ওয়াটার বাফেলোস ইন্ডিয়ান ওয়াইল্ড বোর সাম্বার বাৰ্কিং ডিয়ৰ হক ডিয়ৰ লিউ পাৰ্ড ইণ্ডিয়ান গ্ৰে মংগোজ হোৱাইট ব্ৰাউড গিভান এণ্ড চেইড ডেয়াৰ মাডাৰ তেতিয়া সিহঁতৰ মাকে ক'লে ইয়াতে কি কি আছে বহুত জীৱ জন্তু আছে যেনে ৱাটাৰ বাফেল'জ পানীত থকা মহবোৰ আছে ইণ্ডিয়ান ৱাইল্ডবোৰ মানে হৈছে ভাৰতীয় এই বৰা গাহৰি বুলি যে কওঁ বনৰীয়া বৰা গাহৰি এইবোৰ আছে চম্বৰ আছে বাৰ্কিং ডিয়ৰ এইবিলাক মানে হেৰি প্ৰজাতি বাৰ্কিং ডিয়াৰটো এটা হৰিণাৰেই প্ৰজাতি তাৰপিছত হক ডিয়ৰ এইটো এটা হৰিণাৰ প্ৰজাতি তাৰপিছত লিউ পাৰ্ড লিউ পাৰ্ড মানে তোমালোকে জানাই নাহৰ ফুটুকি বাঘ ইণ্ডিয়ান গ্ৰে মংগোজ আৰু ভাৰতীয় সেই মানে ধোৱা বৰণীয়া মংগোজ মানে হৈছে নেউল এইবিলাক পায় হোৱাইট ব্ৰাউড গিবন গিবন পায় বগা গিবন পায় এইবুলি মাকে ক'লে কিন্তু এই কথাবিলাক তোমালোকে মনত ৰাখিবা যে কাজিৰঙা নেশ্যনেল পাৰ্কত কি কি পোৱা যায় আমিতো জানোৱেই যে না কাজিৰঙা নেশ্যনেল পাৰ্কত ওৱান হৰ্ড ৰাইনৰ কাৰণে ফেমাছ এশিঙীয়া গড়ৰ কাৰণে বিখ্যাত কিন্তু তাৰ উপৰিও কি কি পোৱা যায় এইবিলাক আমি পালোঁ কি কি আছে এইবিলাক ৱাইল্ড ৱাটাৰ বফেল ইণ্ডিয়ান সেইখিনি তোমালোকে মনত ৰাখি থবা এণ্ড মানকিজ লুহিত কুইকলি পুটিন তেতিয়া লুহিতে তৎক্ষণাত সুধিলে আৰু কি বান্দৰ পোৱা নাযায় নেকি য়ে চিউ উইল বি ৱান মোৰ অফ দেম ছেইড হিজ ছিষ্টাৰ লাফিং তেতিয়া তাৰ ভনীয়েকে ক'লে কিয় তুমিও সেইবোৰৰ মাজৰ এজন বান্দৰ নহয় জানো এনেকৈ মানে তাই তাই মানে জোকালে আৰু তাক হে দিয়াৰ আৰ লটছ অফ কেপড লেংগুৰজ অলছ' কল্ড লিফ মাংকিজ আৰু তাত বহুতো মানে টুপি পিন্ধা এই দীঘল নিজৰ বান্দৰজাক লংগুৰ বুলি কোৱা হয় আৰু সিহঁতকে কি বুলি কোৱা হয় লিফ মাংকিজ বুলিও কোৱা হয় সেইবোৰো আছে আৰ ডিয়াৰ এনি স্নেক্স ত্ৰিছা আক্স ত্ৰিছাই তেতিয়া সুধিলে তাত কি সাপ নাই নেকি তাত সাপ আছেনে নাই এইবাৰ ত্ৰিছা অৰ্থাৎ লোহিতৰ ভনীয়েকে সুধিলে য়েছ ছেই ডেৰ মাদাৰ সিহঁতৰ মাকে ক'লে অঁ আছে এণ্টাৰটেছ আৰু কাছও আছে ডু ইউ নো কাজিৰঙা ইজ এ ৱৰ্ল্ড হেৰিটেজ ছাইট তোমালোকে বাৰু জানানে যে কাজিৰঙা এখন বিশ্ব ঐতিহ্যপূৰ্ণ ঠাই দ্য ইউনেস্কো ডিক্লেয়াৰ্ড কাজিৰঙা এই ৱৰ্ল্ড হেৰিটেজ চাইট ইন নাইনটিন এইটি ফাইভ দেৰ ফাডাৰ ছেই সিহঁতৰ দেউতাকে ক'লে যে ঊনৈছশ পঁচাশী চনত ইউনেস্কই কাজিৰঙা বিশ্ব ঐতিহ্য ঠাই হিচাপে ঘোষণা কৰিছিল মিনিং আক্সট লোহিত লোহিতে সুধিলে তাৰমানেনো কি মিনিং হি এক্সপ্লেইণ্ড আৰু তেওঁ তাৰ অৰ্থ বহলাই ক'লে এ প্লেচ ডেট ইজ লিষ্টেড বাই দ্য ইউনেস্ক' এজ এ স্পেচিয়েল এজ এজ অফ স্পেচিয়েল চিগনিফিকেঞ্চ এখন ঠাই যিখন ঠাই ইউনেস্কই বিশেষ গুৰুত্বপূৰ্ণ হিচাপে তালিকাভুক্ত কৰিছে দ্য ইউনেস্কো ফিলছ দ্য নিড টু প্ৰিজাৰ্ভ ছাট চাইটছ ইন দ্য ইণ্টাৰেষ্ট অফ দ্য ইণ্টাৰনেশ্যনেল কমিউনিটি আৰু ইউনেস্কই এনেকুৱা ঠাইসমূহ মানে আন্তঃৰাষ্ট্ৰীয় মানুহবিলাকৰ কাৰণে কি কৰিছে আন্তঃৰাষ্ট্ৰীয় জনসাধাৰণৰ কাৰণে এই ঠাইসমূহ সংৰক্ষণ কৰিছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দ্য ইউনেস্ক' লুহিত আক্স লুহিতে সুধিলে ইউনেস্কোৰ ফুল ফৰ্মনো কি ইউনেস্কৰোৰ সম্পূৰ্ণ নামটোনো কি আই ন' ইট বাট ফৰ্গত ত্ৰিছা চেইদ ইট ইজ ইউনাইটেড নেশ্বনছ ত্ৰিছাইত এতিয়া ক'লে মই জানিছিলোঁ কিন্তু এতিয়া অলপ পাহৰিলোঁ এইটো ইউনাইটেড নেশ্যনছ আৰু কি কি আছিল ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন মাডাৰ পুটিন তেতিয়া মাকে ক'লে যে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেচন মানে তোমালোকে জানাই ইউনাইটেড নেশ্যনছ এডুকেচনেল শৈক্ষিক বিজ্ঞানী বৈজ্ঞানিক আৰু সাংস্কৃতিক সংস্থা ইউনাইটেড নেশ্যনছ মানে হৈছে ৰাষ্ট্ৰসংঘ যে ৰাষ্ট্ৰসংঘৰ শৈক্ষিক বৈজ্ঞানিক আৰু সাংস্কৃতিক সংস্থা মানে সম্পূৰ্ণ নামটো ইউনেস্কোৰ সম্পূৰ্ণ নামটো হাউ অ'ল্ড ইজ দিছ পাৰ্ক মা যে এই উদ্যানখন কিমান পুৰণি মা একচুৱেলি দ্য হিষ্ট্ৰি অফ কাজিৰঙা এজ এ প্ৰটেক্টেড এৰিয়া কেন বি ট্ৰেছড বেক টু নাইনটিন জিৰ' ফ'ৰ আচলতে ঊনৈছশ চাৰি চনতেই কি হৈছিল কাজিৰঙা এখন মানে সংৰক্ষিত অঞ্চল হিচাপে চিহ্নিত হৈছিল ডিয়ৰ ইজ এ লং ষ্টৰী বিহাইনীত আৰু এই বিষয়ে এটা দীঘলীয়া মানে কাহিনীও আছে টে লাজ দ্য ষ্টৰি মা ছেই ত্ৰিছা আৰু ত্ৰিছাই ক'লে যে মা আমাক সেই সাধুটো কোৱা হু ৱাজ অলৱেজ কিউৰিয়াছ টু ন' এবাউট প্লেচেছ যিয়ে সদায় নেকি মানে ঠাইসমূহৰ বিষয়ে জানিবলৈ উৎসুক হৈ আছিল মানে ত্ৰিছাই সদায় নতুন ঠাই বিষয়সমূহে জানিবলৈ খুব উৎসুক হৈ আছিল ৱেল ইন নাইনটিন জিৰ' ফ'ৰ মেৰী কাৰ্জন ভিজিটেড কাজিৰঙা ঠিক আছে বাৰু যে নাইণ্টিন জিৰ' ফ'ৰত মেৰী কাৰ্জনে কাজিৰঙা ভ্ৰমণ কৰিছিল চি ৱাজ দ্য ৱাইফ অফ লৰ্ড কাৰ আৰু তেওঁ আছিল লৰ্ড কাৰ্জনৰ পত্নী দ্য দেন ভাইচ ৰয় অৱ ইণ্ডিয়া সেই সময়ৰ ভাৰতবৰ্ষৰ ভাইচ ৰয় লৰ্ড কাৰ্জনৰ পত্নী আছিল কোন আমি কি পালোঁ যে মেৰী কাৰ্জন মেৰী কাৰ্জন চি হেড হাৰ্ড দা চি হেড হাৰ্ড ডেট কাজিৰঙা ৱাজ ফেমাছ ফৰ ৰাইন'ছ আৰু তাই শুনিছিল যে কাজিৰঙা গড়ৰ কাৰণে বিখ্যাত বাট চি কুড নট ফাইন এ চিংগল ৰাইনো ডিয়াৰ কিন্তু তেওঁ মানে সেই কাজিৰঙা চাবলৈ আহি তেওঁ তাতে এটাও গড় দেখা পোৱা নাছিল শ্বি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মিজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দ্য ৰাইন'ছ আৰু সেইকাৰণেই তেওঁ তেওঁৰ স্বামীক কি কৰিছিল সেই মানে গড়বোৰ সংৰক্ষণ কৰিবলৈ লগে লগে কৈছিল চি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মিজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দা ৰাইনছ সেইকাৰণে তেওঁ লগে লগেই সেই মানে গড়বোৰ সংৰক্ষণ কৰিবলৈ তেওঁৰ গিৰিয়েকক কৈছিল চুন আফটাৰ ইন নাইনটিন জিৰ' ফাইভ দ্য কাজিৰঙা প্ৰপোষ্ট ৰিজাৰ্ভ ফৰেষ্ট ৱাজ ক্ৰিয়েটেড আৰু তাৰ পিছতেই ঊনৈছশ পাঁচ চনত কাজিৰঙাত কাজিৰঙাক মানে সংৰক্ষিত বনাঞ্চল হিচাপে সৃষ্টি কৰা হৈছিল শ্লি দ্য পাৰ্ক গ্ৰী চাইজ আৰু লাহে লাহে উদ্যানখনৰ মানে আকাৰ বাঢ়ি গৈছিল মানে বেছি ঠাই সামৰি লৈছিল ই নাইনটিন ছিক্সটিন ইট ৱাজ নেমড কাজিৰঙা গেম চেঞ্চুৰী আৰু ঊনৈছশ ষোল্ল চনত ইয়াক কাজিৰঙা গেম চেঞ্চুৰী নামেৰে নামাকৰণ কৰা হৈছিল ভিজিটৰ্ছ ৱেৰ এলাউড টু এণ্টাৰ দ্য পাৰ্ক আৰু সেই উদ্যানখনৰ ভিতৰত তেতিয়া দৰ্শনাৰ্থীসকলক সোমাবলৈ দিয়া হৈছিল হান্তিং ৱাজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড আৰু তাত স্বীকাৰ কৰাটো সম্পূৰ্ণৰূপে বাধা মানে বাধা দিয়া আছিল স্বীকাৰ কৰাটো তাত তাৰমানে নিষেধ আছিল ডেন ইন নাইনটিন ফিফটি দ্য নেম ৱাজ এগেইন চেঞ্জ তাৰপিছত আকৌ ঊনৈছশ পঞ্চাছ চনত নামটো পুনৰ সলোৱা হৈছিল মানে মাজতে যে নাম দিয়া হ'ল যে কাজিৰঙা গেম চেংচুৰি তাৰপিছত নামটো ঊনৈছশ পঞ্চাছ চনত আকৌ সলোৱা হৈছিল হোৱাই ডিড নট দে লাইক দ্য নেম আক্স লুহিত কিয় সলোৱা হৈছিল সিহঁতে নামটো ভাল পোৱা নাছিল নেকি একচুৱেলি গেম অলছ' মিনছ এনিমেলছ হান্টেড ফৰ স্পৰ্টছ এণ্ড ফুড আচলতে গেম শব্দটোৱে জীৱ জন্তুবিলাকক খেল নাইবা খাদ্যৰ কাৰণে স্বীকাৰ কৰাটোও বুজাইছিল ডেট উড নট বি এ নাইচ নেম ফৰ এ পাৰ্ক হেৰ ইউ ওৱান টু কনজাৰ্ভ এনিমেলছ উইড ইট গতিকে য'ত তুমি যিখন উদ্যানত তুমি সংৰক্ষণ কৰিম বুলি ভাবিছা জীৱ জন্তু সেই উদ্যানখনৰ নাম তেনেকুৱা হোৱাটো উচিত নহয় ছ' ইট ৱাজ ৰিনেমড কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰি ইন নাইণ্টিন ফিফটি বাই পি ডি ষ্ট্ৰেচি দ্য ফৰেষ্ট কনজাৰ্ভেশ্যন ইষ্ট অফ ডেট টাইম আৰু সেইকাৰণে সেই সময়ৰ বনাঞ্চল সংৰক্ষণকাৰী পি ডি ষ্ট্ৰেছিৰ দ্বাৰা ঊনৈছশ পঞ্চাছ চনত ইয়াৰ নতুন নামাকৰণ কৰা হৈছিল কাজিৰঙা বন্যপ্ৰাণী সংৰক্ষণ মানে এলেকা বুলি সংৰক্ষিত এলেকা বুলি কি কৰা হৈছিল নামাকৰণ কৰা হৈছিল কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰি বুলি ইট ৱাজ ইন নাইনটিন চেভেণ্টি ফ'ৰ অনলি ডেট কাজিৰঙা ৱাজ ডিজাইনেটেড এ নেশ্যনেল পাৰ্ক আৰু ঊনৈছশ ছয়সত্তৰ চনতহে কাজিৰঙাক এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে নামাকৰণ কৰা হৈছিল এইটো খুব ইম্পৰ্টেণ্ট যে কাজিৰঙা কেতিয়া নেশ্যনেল পাৰ্ক হিচাপে মানে হেৰি কৰা হৈছিল নামাকৰণ কৰা হৈছিল বা সজাই সজোৱা হৈছিল নাইণ্টিন চেভেণ্টি ফ'ৰ গোটেইখিনিয়ে ইম্পৰ্টেণ্ট তোমালোকে যে প্ৰথমতে কি কয় নাম দিয়া হৈছিল কোনে সেই ঠাই মানে হেৰি কৰাৰ সংৰক্ষণ কৰাৰ কাৰণে উপদেশ দিছিলে সকলোবিলাকেই গুৰুত্বপূৰ্ণ তোমালোকে ভালদৰে মনত ৰাখিবা ত্ৰিছা চেইড নাও ইট উট বি মোৰ ইণ্টাৰেষ্টিং টু চি দ্য পাৰ্ক ত্ৰিছাই এতিয়া ক'লে যে এতিয়া এই উদ্যানখন চাবলৈ আৰু বেছি ইণ্টাৰেষ্টিং হ'ব বেছি ভাল লাগিব দ্য নেক্সট মৰ্ণিং ডে এণ্টাৰ দ্য পাৰ্ক অন এলিফেণ্ট বেক আৰু পিছদিনাখন ৰাতিপুৱাই সিহঁতে হাতীৰ পিঠিত উঠি পাৰ্কখনৰ ভিতৰত সোমাল দ্য গ্ৰাছেছ উইল শ্ব' টল ডেট ইফ দে হেড নট বিন অন এলিফেণ্ট বেক দে উইড প্ৰবেবলী হেভ গট লষ্ট সেই মানে উদ্যানখনত বা কাজিৰঙাত হেৰিবিলাক ঘাঁহবিলাক ইমান বেছি ওখ আছিল যে সিহঁতে যদি হাতীৰ পিঠিত উঠি নল'লেহেঁতেন সিহঁতে সম্ভৱ কি হৈ গ'লহেঁতেন হে হেৰাই গ'লহেঁতেন মানে গ্ৰাছবিলাক তাৰে ঘাঁহবিলাক বহুত ওখ ওখ মানুহতকৈও বহুত ওখ ওখ বাঢ়ি গৈছে ঘাঁহবিলাক বাট ফ্ৰম দ্য হিউজ এনিমেলছ বেক দে ৱেৰ এবল টু ভিউ দ্য ভাষ্ট এক্সপান্স অফ দ্য পাৰ্ক কিন্তু সেই বৃহৎ আকাৰ জন্তুটোৰ পিঠি টুঠি সিহঁতে বহু দূৰ দূৰণিলৈকে উদ্যানখনৰ দেখিবলৈ পাইছিল ডিয়ৰ ৱেৰ মাৰ্চেছ হিয়ৰ ডিয়াৰ হিয়াৰ এণ্ড ডিয়াৰ আৰু তাত যথেষ্ট সংখ্যক উত্তত মানে পিটনি আছিল মাৰ্চেছ মানে পিটনি জলাশয় বুলিও ক'ব পৰা পিটনি আছিল তাত বহুতখিনি